হ্যালো এভরিওয়ান, মোর চ্যানেলে আপনাৰ পুনৰ স্বাগতম। আৰু আজি আকৌ এটা নতুন ব্লগ লৈ আহিছোঁ। আশা কৰোঁ মোৰ ব্লগটো আপোনালোকে সম্পূৰ্ণ চাব আৰু সম্পূৰ্ণ চাই পিনে জনাবলৈ নাপাহৰিব কমেণ্টত। তেনে আহক ব'লক মোৰ ব্লগটো ষ্টাৰ্ট কৰোঁ। আৰু আজি পুৱাই পুৱাই মই ব্লগটো ষ্টাৰ্ট কৰি দিছোঁ আৰু এতিয়া মই ব্ৰেকফাষ্ট কৰিম। এনেইতো গা পা ধুই আহিছোঁ আৰু এতিয়া ব্ৰেকফাষ্ট কৰিম। ব্ৰেকফাষ্টত আজি মই পিঠা বনাইছোঁ আৰু আজি ব্ৰেকফাষ্টৰ আগত এতিয়া মই অকণমান পানী খাম। আৰু এগিলাচ মই পানী নোখোৱা কৰি মই ব্ৰেকফাষ্ট কৰিব নোৱাৰোঁ, সেইটো কাৰণে মই পানী খাম। আৰু আৰু ঠাণ্ডা পানী মই নাখাওঁ, ঠাণ্ডা পানী খালে মোৰ কাহ হৈ যায়, সেইটো কাৰণে মই গৰম পানী ডেইলি, কিন্তু মই গৰম পানীয়ে খাওঁ। আৰু গৰম পানী খোৱা আমাৰ শৰীৰৰ বাবে খুবেই ভাল, সেইটো কাৰণে গৰম পানী খোৱাটো ভাল। আৰু মইতো চবকে মানে কওঁ যে ঠাণ্ডা পানী খোৱাটো বাদেই দিয়ক, গৰম পানী কৰি গৰম পানীয়ে খাওক, আমাৰ শৰীৰৰ কাৰণে বহুত খুবেই ভাল আৰু বেমাৰ আজাৰ মানে সেনেকৈ নহয়, সেইটো কাৰণে মানে গৰম পানী খোৱাটো ভাল আৰু আমাৰ শৰীৰটোও ৰিফ্ৰেছ কৰি দিয়ে গৰম পানীৰে, সেইটো কাৰণে মই গৰম পানী খাওঁ। আৰু আপোনালোকেও প্লিজ গৰম পানী খাব, ঠাণ্ডা পানী নাখাব। ঠাণ্ডা পানী খালে মানে মানে ভাল নহয় আৰু শৰীৰৰ বাবে, এনেকুৱা কয় মানুহে গম নাপাওঁ, কিন্তু মই গৰম পানী খায়ে খুবেই ভাল পাওঁ। আৰু এতিয়া ব্ৰেকফাষ্টটো কৰিবলৈ ওলাইছোঁ আৰু পিছফালে বেকগ্ৰাউণ্ডত প্লিজ বেয়া কৰি কমেণ্ট নিদিব, কাৰণ সৰু ল'ৰা বা ছোৱালী থাকিলে এনেকুৱাই হয় ঘৰবিলাক। আৰু অলপ পিছতে মই ঠিক কৰি ল'ম যেনেবা, সেইটো কাৰণে। আৰু এতিয়া মই পানীখিনি খাই লওঁ। আৰু এতিয়া মই ব্ৰেকফাষ্ট কৰিবলৈ ওলাইছোঁ, কিন্তু ব্ৰেকফাষ্টটো কৰিম ঠিকে, মই আজি পিঠাৰ লগত চাহ নাখাওঁ, আজি পিঠাৰ লগত মই গাখীৰ খাম। গাখীৰ এইটো কাৰণে খাম কাৰণ আমাৰ আজি ঘৰত চেনি খতম হৈ গৈছে আৰু কাইলৈ মই মোৰ হাজবেণ্ডক ক'বলৈ পাহৰি গৈছোঁ যে চেনি খতম হৈ গৈছে, সেইটো কাৰণে আজি পুৱা পুৱাই আজি মই গাখীৰ খাব লগা হ'ল। আৰু চাহ বনাবলৈ গৈছিলোঁ কিন্তু চাহটো বনোৱাই নহ'ল, সেইটো কাৰণে এতিয়া মই পিঠাটো খাই লওঁ। প্লিজ আপোনালোকে মোৰ ব্লগটো শেষকলৈকে চাব, স্কিপ কৰি নাচাব, স্কিপ কৰি চালে মোৰো ভাল নালাগে, সেইটো কাৰণে প্লিজ মোৰ ভিডিঅ'টো শেষকলৈকে চাব ভালদৰে। আৰু তেন্তে মই এতিয়া ব্ৰেকফাষ্টটো কৰি লওঁ। ও বাবা কিয়া ক দিয়া তুম হে খোৱা খোৱা পিটিকি দি। আজি ৰাতিপুৱাৰ পৰা বহুত কাম কৰি আছোঁ আৰু এতিয়া কাপোৰ চাপোৰ ধুই আহিছোঁ আৰু এতিয়া অকণমান ৰেষ্ট কৰি আছোঁ আৰু ৰুমবিলাক অলপমান চাফা চাফা কৰিলোঁ। আৰু এতিয়া মোৰ বাবাক অকণমান পাপাই লৈ গৈছে ঘৰলৈ, সেইটো কাৰণে মই অকণমান চাফা চাফা কৰিবলৈ চান্স পাইছোঁ আৰু মোৰ কিটচেনটোও অকণমান চাফা চাফা কৰিলোঁ। মানে বাচ্চা থাকিলে আৰু কি ক'ম, আৰু ৰুমটো ভালদৰে এনেকৈ চাফা কৰিবলৈ নাপাওঁ, তাৰমানে কিহৰ কাৰণে চাফা কৰিবলৈ যেতিয়া ধৰোঁ তেতিয়া অকণমান চাফা কৰিয়ে টাং টুং বাজি যেতিয়া শুনি যায় সি পটককৈ উঠি যায় ঘুমৰ পৰা, সেইটো কাৰণে মই চাফা কৰিবই নোৱাৰোঁ আৰু সি থাকিলে, আৰু কি ক'ম আৰু সেনেকুৱাই আৰু। আৰু আজি মই এটা নতুন ডিছ বনাম বুলি ভাবিছোঁ, প্লিজ আপোনালোকে সকলোকে চালেহে গম পাব আৰু যেতিয়ালৈকে সকলোকে নাযায় তেতিয়ালৈকে কেনেকৈ গম পাব যে মই কি বনাইছোঁ, কি ৰেচিপি বনাইছোঁ। আৰু এই ৰেচিপিটো কি ঠিক আপোনালোকে ঘৰতে সহজতে বনাব পাৰে আৰু ময়ো এনে সহজতে বনাইছোঁ, কোনো মানে বেছি ইনগ্ৰিডিয়েণ্ট দিয়া নাই, সেইটো কাৰণে আপোনাৰ খায়ো ভাল লাগিব, একদম চেম টু চেম ষ্ট্ৰীট ফুডৰ দৰে লাগিছে। তেন্তে মই লাষ্টক লগি দি দিম মোৰ এই কি কি বনালোঁ আজি ৰেচিপি।
আৰু এতিয়া মই বহি আছোঁ আপোনালোকৰ লগত কথা পাতি আছোঁ আৰু দেখিছে মই ডেকৰেশ্যন কৰিছোঁ কেনেকুৱা লাগিছে আপোনাৰ চাওকচোন পিছ পেনেদি এনেকুৱা পিংক পিংক কালাৰৰ এনেকুৱা দি দিছোঁ এইটো থৈ দিছোঁ আৰু এটা বিয়াৰ থৈ দিছোঁ এনেকৈ তলত ভাল লাগিছেনে প্লিজ ক'বচোন আৰু এইটো দেখিছে মই আজি অকণমান ডেকৰেশ্যন কৰিছোঁ মানে টেবুলত সজাই থৈ দিছোঁ কল আৰু আপেলটো এনেকৈ থৈ পিনে যাতে পটককৈ কাটি দি মই বাবাক দিব পাৰোঁ সেইটো আৰু ফ্ৰেণ্ডছ মই এতিয়ালৈকে ভাত পানী খোৱাই নাই আৰু মোৰ হাজবেণ্ডে ঘৰলৈ অহাই নাই এতিয়ালৈকে সি আহিলেহে খাম একেলগে আৰু অকলে অকলে এনেও খাবলৈ ভাল নালাগে ভাত সেইটো কাৰণে একেলগে খালে অকণমান ভাল লাগে তেতিয়াহ'লে সি আৰু আজি ভাতত একো নাই তেন্তে চাই যাওক ব্লগটো আৰু আজি মই মমোজ বনাম আপোনালোকক সেইটোৱে শ্বেয়াৰ কৰি আছোঁ আজি এতিয়া বনাম মই মমোজ আৰু মমোজৰ কাৰণে আমাক লাগে অকণমান এক চামুচ ৰিফাইন তেল আৰু এইটো মই ভালদৰে এনেকৈ কি কৰি ল'ম মিলাই ল'ম আৰু আমাক লাগে পানী গিলাচ আৰু পানীটো অকণমান কৰি দি দিহে মঠি ল'ব লাগিব আৰু ইয়াতে নিমখ অকণমান দিব যাতে আৰু মুঠি যেতিয়া ল'ব আপোনাৰ দৌৰটো মানে অকণমান টান হ'ব লাগিব বেছি ঢিলা হৈ গ'লে আপোনালোকে ঢাকি থৈ দিলে গেলি যায় সেইটো কাৰণে অকণমান টান কৰি মুঠি ল'ব আৰু মুঠি লৈ 15 মিনিট ৰাখি দিব আৰু 15 মিনিট ৰাখি থৈ তেতিয়াহে মেলিব ধৰিব সৰু সৰু দৌৰ বনাই আপোনালোকে যেনেকৈ পুচকাৰ দৌৰ বনাই তাত যে অকণমান ডাঙৰ কৰি এনেকৈ বেলি ল'ব আৰু এতিয়া মই মুঠি লওঁ দৌৰটো আৰু মই আজি 2 কাপহে লৈছোঁ বেছি কৰি মমোজ নবনাওঁ সেইটো কাৰণে এনেই 2 কাপ লৈছোঁ কেতিয়াবা বেছি কৰি বনাব লাগিলে অকণমান বেছি কৰি ল'ব লাগিব আৰু ৰিফাইন তেল কিন্তু আপোনালোকে হিচাপত দি দিব 1 চামুচ হওক বা 2 চামুচ দিলেই হ'ল বেছি কৰি যদি মমোজ বনাই এতিয়া ঢাকি থৈ দিছোঁ আৰু এতিয়া মই চব্জিৰ যোগৰখিনি কৰি লৈছোঁ পিঁয়াজ কাটিছোঁ ইয়াতে আৰু বান্ধাকবি গাজৰ আৰু জলকীয়া টুকুৰা টুকুৰি কৰি কাটিছোঁ আৰু এতিয়া অকণমান নহৰু কাটি লৈছোঁ আৰু এতিয়া মই মোৰ হৈ গৈছে 15 মিনিট আৰু 15 মিনিট হৈ যোৱাৰ কাৰণে মই এইটোহে কৰি আছোঁ মুঠি আছোঁ আৰু অকণমান মুঠি ল'ব তাৰপিছত এতিয়া মই চব্জিটো ভাজি ল'ম আৰু ঠাণ্ডা হ'বলৈ দিম মোক কেতিয়া দিব জানেনে যেতিয়া গেছটো অফ কৰি দিব ঠাণ্ডা হ'বলৈ দিব তেতিয়াহে নিমখটো দিব তেতিয়া চয়া চচ দিব আৰু আকৌ মিলাই ল'ব আৰু গেছৰ টাইমত নিমখ প্লিজ নিদিব নহ'লে পানীটো ওলাই যাব গাজৰ আৰু সেইহৰ তেতিয়াহ'লে ভাল নহ'ব চব্জিটো সোমাই দিবৰ কাৰণে সেইটো কাৰণে যেতিয়া ঠাণ্ডা হৈ যায় তেতিয়া আপোনালোকে নিমখ আৰু চয়া চচটো দি মিলাই ল'ব আৰু এতিয়া মই বনাইছোঁ মমোজৰ এই ৰুটি আৰু মমোজৰ ৰুটিটো সৰু সৰু কৰি বনাই আৰু আপোনালোকে ৰুটিটো ডাঙৰ কৰি বনায়ো বাতি দি কাটি ল'ব পাৰে এইটোও সহজ আপোনালোকৰ কাৰণে আৰু মই অকলে অকলে এতিয়া বেলিম কাৰণ মোৰ বাবা মোৰ লগত আছে আৰু মমোজটো এতিয়া মই ৰেডি কৰোঁ এইটো ৰেডি কৰি আছোঁ মমোজ আৰু মমোজটো ৰেডি কৰাৰ কাৰণে আপোনালোকে চব্জি ভিতৰত দি বাহিৰৰখিনি চিল কৰিবৰ কাৰণে আপোনালোকে পানী অকণমান লগাই এতিয়া এনেকৈ চিল কৰি দিব যাতে মমোজটো চব্জিখিনি বাহিৰত নোলায় আৰু মই ভাপত বনাম কাৰণে এইটো কাৰণে অকণমান বেছিকৈ ভালদৰে চিল কৰিম আৰু মোৰ লগত সৰু চৈৰা এটাত মই বনাম কাৰণ মোৰ লগত এই ফুটা ফুটা এনেকুৱা নাই চৈৰা নাই সেইটো কাৰণে মই এনেকুৱা বনাম আৰু অকণমান তেল লুটিয়াই লৈছোঁ যাতে মোৰ মমোজটো লাগি নধৰে আৰু মই ডেক্সিত বনাম ডেক্সিত মই সেই চব্জি ধোৱা যে ষ্ট্ৰেইন আছে সেইটো দিম তাৰ ওপৰতে মই এই চৈৰাটো বহাই দিম আৰু ঢাকি দিম কুকাৰত নহয় এনেই কিবা কাঁহী এখন দি ঢাকি থওঁ যাতে মোৰ তাৰপিছত 15 মিনিট ৰাখিব 15 মিনিট ৰখাৰ পিছত চাব মমোজ আপোনাৰ ৰেডি আৰু মোৰ মমোজটো দেখিও মোৰ ভাল লাগিছে মোৰ খায়ো ভাল লাগিছে আপোনালোকে খায়ো ভাল পাব আৰু এতিয়া মই মমোজখিনি দি দিম আৰু দি পিনে মই ঢাকি থৈ দিম ভালদৰে আপোনালোকক মই দেখুৱাব পৰা নাই কাৰণ মোৰ বাবা মোৰ লগত আছিল যে সেইটো কাৰণে আপোনালোকক এনেই অকণমান দেখাইছোঁ আশা কৰোঁ মোৰ ভিডিঅ'টো চাই আপোনালোকে খুবেই ভাল পাইছে যদিহে ভাল পাইছে তেন্তে প্লিজ লাইক আৰু শ্বেয়াৰ কৰিব নেপাহৰিব আৰু লগতে ছাবস্ক্ৰাইবো কৰি ল'ব আৰু চাইডত থকা বেল আইকনটো ক্লিক কৰি আজিৰ ভিডিঅ'টো এইখিনিতে সামৰণি মাৰিলোঁ আকৌ লগ পাম নেক্সট ব্লগত অ'কে বাই বাই।